আমাৰ ভাষাত যিটো অমংগলীয়া বুলি কয় অখিল গগৈ ডাঙৰীয়া তেনেকুৱা অমংগলীয়াই পেৰাচুটেৰে আনি যেতিয়া লেণ্ডিং কৰাই দিলে আৰু বংশবাদৰ এটা ব্যবস্থা অসমত আৰম্ভ কৰিলে তেতিয়াই কংগ্ৰেছ দলটো নিশেষ হোৱাৰ এটা লক্ষণ আমি দেখিছোঁ। অখিল গগৈ ডাঙৰীয়া এইবাৰ দুই গগৈ খুব পৰিকল্পিতভাৱে ৰাজনৈতিক কেৰিয়াৰ ধ্বংস কৰাৰ যিটো ব্যৱস্থা সেইটো কৰিছে। ভূপেন বৰা ডাঙৰীয়াৰ প্ৰেছ মিটত দেখিছোঁ যে তেখেতে মানে ইংৰাজী কোৱাটোক এষ্টাব্লিছ কৰিব গৈছে। অসমীয়া ক'ব নজনা মানুহ এজনক অসমৰ মানে কিয় সাংসদ বনাব সেইটোৱে ডাঙৰ প্ৰশ্ন। লণ্ডন আমেৰিকাৰ মানে চুইপাৰজনেও ভাল ইংৰাজী কয়, মানে ৰান্ধনীজনেও ভাল ইংৰাজী কয়, ৱেটাৰজনেও ভাল ইংৰাজী কয়। ইংৰাজী ক'লে তেওঁ বিখ্যাত মানুহ নেকি, তেওঁ মানে বিজ্ঞ মানুহ নেকি? আজি আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল হৈছে আৰু আজিৰ মনোনয়ন পত্ৰ দাখিলৰ যি অনুষ্ঠান ইয়াতে নিশ্চয়কৈ আপোনালোকে উমান পাইছে যে ভাৰতীয় জনতা পাৰ্টি বা আমাৰ মিত্ৰ দলৰ প্ৰতি ৰাইজৰ আশীৰ্বাদ কি ধৰণে আছে। আজি ডিব্ৰুগড়তে হওক লখিমপুৰতে হওক জনসমুদ্ৰ হৈছে আৰু ইমান বতৰ বেয়াৰ মাজতো লখিমপুৰত যি ধৰণে ৰাইজ ওলাই আহিছে তাৰ পৰা বুজা যায় যে আমাৰ দলৰ আটাইকেইগৰাকী প্ৰাৰ্থীয়ে খুব সুন্দৰ বিপুল ভোটৰ ব্যৱধানত বিজয়ী হ'ব। আজি তাৰ মাজে মাজে আমি দেখিছোঁ যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ডাঙৰীয়াই এখন সংবাদমেলো আয়োজন কৰি বিভিন্ন কথা কৈছে, কিন্তু আমি আচৰিত হৈছোঁ যে তেখেতে এতিয়াও আপোনালোক বা সাংবাদিকসকলক সুধিছে যে কিয় তেওঁ বিজেপি দললৈ যাব লাগে। তেওঁ যে বিজেপি দললৈ নাযাব সেইটো কিন্তু অস্বীকাৰ কৰিব পৰা নাই। তেওঁ কৈছে যে কিয় যাব লাগে তাৰ উত্তৰ দিব লাগে। আৰু তেওঁ এনেকুৱা কিছুমান কথা কৈছে যে ছয় জনগোষ্ঠীৰ কথা কৈছে আৰু ছয় জনগোষ্ঠীৰ যদি জনজাতিকৰণ কৰিবই লাগে সেয়াতো ভাৰতীয় জনতা পাৰ্টীয়ে কৰিব। আৰু ভাৰতীয় জনতা পাৰ্টীয়ে যোৱা সময়ত ছয় জনগোষ্ঠীৰ কাৰণে যিমান কাম কৰিছে তাৰ পৰা বুজা যায় যে ছয় জনগোষ্ঠীৰ কাম সদায় ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বতে হ'ব। গতিকে তেখেতৰ যিখিনি উত্তৰ তাৰ পৰা আও প্ৰকাৰে বুজা যায় যে তেখেতে মোটামুটিকৈ ঠেং দাঙি আছে, যে ভাৰতীয় জনতা পাৰ্টীয়ে যদি ল'ব খোজে তেওঁ আহিবৰ কাৰণে ঠেং দাঙি আছে। সেইটোৱে আমি তেওঁৰ উত্তৰৰ পৰা বুজি পালোঁ। আৰু আজি এখন আমাৰ মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াৰো কিছু বক্তব্য আমি দেখি আছোঁ। অখিল গগৈ ডাঙৰীয়াৰ বক্তব্যৰে এটা কথা স্পষ্ট হৈ পৰিছে যে অখিল গগৈ ডাঙৰীয়াই লগত থাকিয়ে এটা শকুনিৰ ৰোলৰ দৰে শকুনিৰ ভাৱৰ দৰে ভাৱ এটা লৈ খুব সুন্দৰভাৱে দুই গগৈক ৰাজনৈতিকভাৱে হত্যা কৰাৰ যিটো ব্যৱস্থা সেইটো সুন্দৰভাৱে কৰা যেন লগা হৈছে। আজি তেওঁ যোৰহাটত কৈ আছে যে কংগ্ৰেছৰ সংগঠন নাই, গতিকে খুব অৱস্থা বেয়া। তাৰমানে কি, গৌৰৱ গগৈ হাৰিব বুলি প্ৰকাৰান্তৰে তেওঁ কংগ্ৰেছ দলৰ সংগঠন নাই বুলি কৈয়ে ল'লে আৰু তেওঁ খুব পৰিকল্পিতভাৱে শকুনিৰ ভাৱত থাকি দুই গগৈকে ৰাজনৈতিক কেৰিয়াৰ ধ্বংসৰ পৰিকল্পনা খুব সুন্দৰভাৱে কৰিছে। আৰু সেইটো মই ভাবোঁ যে তেখেতৰ সেইটো এটা আগৰ পৰা চলি থকাই চৰিত্ৰ। কাৰণ তেওঁৰ যিটো দল ৰাইজৰ দল বুলি কয় সেই দলটোত তেওঁক বাদ দিত দ্বিতীয় কোনো মানুহ নাই, তেওঁৱে একমাত্ৰ। আৰু যিবিলাকে অকণমান কথা ক'ব বিচাৰে, কোনোবা মানুহ মানে মানুহৰ শাৰীত পৰা মানুহ থাকে, সেইবিলাকক তেওঁৰ পৰা আঁতৰাই নোহোৱা কৰি পেলায়। আৰু যেতিয়াই বিৰোধী দলৰ নেতৃত্ব ল'বলৈ তেওঁ গৈছে তেতিয়া কংগ্ৰেছটোক কেনেকৈ নোহোৱা কৰি পেলাব পাৰি, তেওঁৰ লগত থকা মানুহবিলাকক নোহোৱা কৰি একচত্ৰী হ'ব কেনেকৈ পাৰি, সেই কামটো তেওঁ খুব ধুনীয়াকৈ কৰিব জানে। আৰু এইবাৰ সেই কামটোৰ খুব ধুনীয়া ৰোল এটা তেওঁ এইবাৰ ইলেকশ্যনত কৰিছে। আৰু আমাৰ ভাষাত যিটো অমংগলীয়া বুলি কয় অখিল গগৈ ডাঙৰীয়া তেনেকুৱা অমংগলীয়াই, তেওঁ আজিলৈকে যাৰ ইলেকশ্যনতে লাগিছে তেওঁ হাৰিছে। তেওঁৰ ইলেকশ্যনত যে তেওঁ জেলত থাকিলে সেইকাৰণে তেওঁ জিকিলে, তেওঁ যদি নিজে লাগিলেহেঁতেন এইবাৰ হাৰিলেহেঁতেন। তেওঁ যে জেলত থাকিলে ইলেকশ্যনত যে লাগিব নোৱাৰিলে সেইকাৰণে তেওঁ জিকিলে। বাকী যিমান ইলেকশ্যনত আপুনি চাওক তেওঁ যাৰ ফেভাৰতে কথা কৈছে, ইয়াৰ আগতেও যাক ভোট দিবলৈ কয় তেওঁ একেবাৰে অতি বেয়াকৈ হাৰে। তেওঁ এতিয়ালৈকে যাৰ লগত ইলেকশ্যনত লাগিছে সকলো মানুহ হাৰিছে, যিটোক আমি আমাৰ সাধাৰণ কথাত অমংগলীয়া বুলি ক'ব পাৰোঁ। অমংগলীয়াই যেতিয়া যাক জিকাবলৈ লাগিছে দুই গগৈক জিকাবলৈ লাগিছে, যে দুই গগৈ যে খুব শোচনীয়ভাৱে পৰাজয় হ'ব সেইটো তেওঁ স্বীকাৰ কৰি লৈছে যে কংগ্ৰেছৰ সংগঠন নাই, কংগ্ৰেছৰ হাতত টকা পইচা নাই, গতিকে ইলেকশ্যন জিকিব নোৱাৰে, এনেকুৱা ধৰণৰ কথাবিলাক তেওঁ খুব ধুনীয়াকৈ মানে পৰিকল্পিতভাৱে ৰাইজক জনাই দিছে যে এওঁলোক নিজিকে, গতিকে এওঁলোকক ভোট দি লাভ নাই। ঠিক তেনেকুৱা কাম কৰা যেনে মোৰ অখিল গগৈক লাগিছে। মানে মুখ্যমন্ত্ৰীৰ প্ৰপ'জাৰ হিচাপে নে কি? মই আকৌ ভাবি আছোঁ তেওঁ যেনেকৈ ক'লে যে কিয় বিজেপিলৈ যাব লাগে, আপোনালোকক সুধিছে সাংবাদিকসকলক, তাৰ কাৰণ দিয়ক।
তেতিয়া আপোনালোকে কাৰণটো দিলে তেওঁ বিজেপিলৈ আহিব, মইতো ভাবোঁ তেওঁ মুখ্যমন্ত্ৰীৰ প্ৰপজাৰ হিচাপে থাকিব পাৰে, অহা ছাব্বিছত চাগে মুখ্যমন্ত্ৰীৰ প্ৰপজাৰেই হৈ যায় তেওঁ। গৌৰৱ গগৈৰ অৱতৰণ আৰু গৌৰৱ গগৈৰ কাৰণে আচলতে কংগ্ৰেছ নিষেধ হোৱা বুলি যোৱাকালিৰ পৰা মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি বিজু হাজৰিকা মন্তব্য কৰি আহিছিল, গৌৰৱ গগৈ আচলতে কংগ্ৰেছৰ দল। অসমত কংগ্ৰেছ দলটো মানে ধ্বংসৰ গঢ়ালৈ যোৱা মূল কাৰণটোৱে হ'ল বংশবাদ, আৰু ভাৰতবৰ্ষতো সেইটোৱেই। ভাৰতবৰ্ষত কংগ্ৰেছ দল আজি ইমান বেয়া অৱস্থালৈ যোৱা কাৰণটোৱে হ'ল এটা পৰিয়ালক লৈ চলোৱা বংশবাদ। অসমত সেই বংশবাদটো নাছিলে, দুই এজনৰ ল'ৰা ছোৱালী কিবা সৰু সৰু কিবা হৈছিল যদিও সিমান বংশবাদৰ প্ৰভাৱটো পৰা নাছিলে। কিন্তু তৰুণ গগৈ ডাঙৰীয়াই পেৰাচুটেৰে আনি যেতিয়া লেণ্ডিং কৰাই দিলে আৰু বংশবাদৰ এটা ব্যৱস্থা অসমত আৰম্ভ কৰিলে, তেতিয়াৰ পৰাই কংগ্ৰেছ দলটো নিশেষ হোৱাৰ এটা লক্ষণ আমি দেখিছোঁ। গতিকে মই কাৰো নাম নকওঁ, কিন্তু অসম বা ভাৰতবৰ্ষত কংগ্ৰেছ দল নিশেষ হোৱাৰ মূল কাৰণেই হ'ল বংশবাদ, আৰু যিটো আমি নীলা তেজৰ প্ৰভাৱ বুলি কওঁ, এই নীলা তেজৰ প্ৰভাৱটো য'তেই পৰিছে তাতেই ধ্বংস হৈছে। আৰু কংগ্ৰেছত এতিয়া নীলা তেজৰ প্ৰভাৱ থকা মানুহকেইজনক বাদ দি কোনো ভাৰতক ভালপোৱা মানুহ যে তাত থাকিব পাৰিব সেই পৰিৱেশ নাই, আৰু সেইকাৰণে কংগ্ৰেছ দলত প্ৰতিটো দিনেই মানুহ বেলেগ দললৈ গুচি আহে, কংগ্ৰেছ দল ত্যাগ কৰে, সেই পৰিৱেশটো দেখিছে। যিসকল নীলা তেজৰ মানুহ, যিসকলে বংশবাদক লৈ ৰাজনীতি কৰিব বিচাৰে, তেওঁলোকতো থাকিব, তেওঁলোকৰ বংশবাদেই মেইন উদ্দেশ্য, গতিকে সেই ব্যৱস্থাটো থাকিব। কিন্তু তাক বাদ দি কংগ্ৰেছ দলত বেলেগ মানুহ থাকিব বুলি মই নাভাবোঁ, কাৰণ পৰিৱেশটো তেনেকুৱাই। চাওক, ভৰত নৰহৰ এতিয়ালৈকেতো আমি জনাত ক'তো আমাৰ লগত যোগাযোগ হোৱা নাই, বা আমাৰ দলৰ মজিয়াতো কাৰো মই শুনা নাই যে তেখেতে কিবা যোগাযোগ কৰিছে। কিন্তু কথাটো এইটোৱে যে তেখেতৰ পদত্যাগ বা তেখেতৰ পদত্যাগৰ ব্যৱস্থাটো নেকি, আমি এখন কাগজে দেখিছোঁ যে তেওঁ এখন চিঠি লিখা দেখিছোঁ, কিন্তু তেওঁৰ বক্তব্য আমি শুনা নাই। গতিকে পদত্যাগৰ পিছত ৰাজনীতি কৰা মানুহ, গতিকে ক'ৰবাততো ৰাজনৈতিক সংস্থাপন বিচাৰিব চাগে, তেতিয়া যদি আমাৰ দললৈ আহিব বিচাৰে আমাৰ দলৰ নেতৃত্বই সিদ্ধান্ত ল'ব। কিন্তু এতিয়ালৈকে আমাৰ দলৰ লগত ভৰত নৰহৰ কোনো যোগদান নাই। তেওঁ কিন্তু আক্ষেপ কৰিছে তেওঁৰ নেতৃত্ব, কংগ্ৰেছৰ যি নেতৃত্ব এতিয়া বহন কৰিছে, সেই আক্ষেপৰ মতে তেওঁ কথাটো এইটোৱে যে আজিৰ তাৰিখত ভাৰতবৰ্ষত যিটো কংগ্ৰেছৰ নেতৃত্ব, গান্ধী পৰিয়াল বা ৰাহুল গান্ধী, ৰাহুল গান্ধীৰ নেতৃত্বৰ ওপৰত আক্ষেপ প্ৰত্যেকজন মানুহে কৰিব। কোনোবা অকণমান যদি নিজস্ব মানে থাকে সেই মানুহে আক্ষেপ কৰিব, যোনে সকলো বিসৰ্জন দি অকল গান্ধী পৰিয়ালৰ গুণগান গৰিমা গাই থাকে তেওঁক বাদ দি চবে আক্ষেপ কৰিব। আৰু এই কথাটো কোনো নতুন নহয়, তেওঁ যিটো আক্ষেপ কৰিছে যে টকা পইচাৰে টিকট দিয়া হৈছে, এইটোতো কংগ্ৰেছ দলৰ নতুন নহয়, এনেকুৱা অভিযোগ কংগ্ৰেছ দলত বা ভূপেন বৰাৰ বিৰুদ্ধে এনেকুৱা অভিযোগ বহুবাৰ আহিছে, টকা পইচাৰে টিকট দিয়াৰ অভিযোগটো ভূপেন বৰাৰ বিৰুদ্ধে বহুবাৰ আহিছে, গতিকে এইটো কোনো নতুন অভিযোগ নহয়, আৰু ইয়াক লৈ কোনো বেলেগ এনেকুৱা নহয় যে ইয়াক একে আশাৰে প্ৰত্যাখ্যান কৰিব পৰা অভিযোগ, সেইটোও নহয়। এইবিলাকতো আৰু কংগ্ৰেছ দলত চলি আছে, আৰু আপোনালোকে তেনেকুৱা নিউজ আগে পিছেও বজাই আছে। এই নিৰ্বাচনৰ পিছত গৌৰৱ গগৈ কি হ'ব? চাওক, মই এটা কথা জানো যে অখিল গগৈ ডাঙৰীয়া এইবাৰ দুই গগৈক খুব পৰিকল্পিতভাৱে ৰাজনৈতিক কেৰিয়াৰ ধ্বংস কৰাৰ যিটো ব্যৱস্থা সেইটো কৰিছে, গতিকে নিজে নিজৰ যেতিয়া কেৰিয়াৰ ধ্বংস কৰাৰ কাম চলিছে, আৰু খুব সুন্দৰভাৱে অখিল গগৈ এটা শকুনিৰ ৰোলৰ দৰে শকুনিৰ ভাৱ এটা লৈছে, যিটো শকুনিৰ প্ৰতিশোধ নাটকত যেনেকৈ শকুনিয়ে খুব সুন্দৰকৈ লগত থাকি প্ৰতিশোধ লৈছিল, তেনেকৈ মই ভাবোঁ যে এই দুই গগৈৰ ওপৰত তেওঁ এটা প্ৰতিশোধ লৈছে, আৰু এই প্ৰতিশোধেৰে দুই গগৈৰ কেৰিয়াৰ ধ্বংস কৰিব, সেইটো মই মোৰ দৃষ্টিৰে লক্ষ্য কৰোঁ। অসমত মানে কংগ্ৰেছ নাথাকিব অসম বুলি নহয়, অসমীয়া মানুহে কেতিয়াও বংশবাদক আদৰি নলয়। কংগ্ৰেছে যেতিয়ালৈকে অসমত বংশবাদ অনা নাছিল তেতিয়ালৈকে কংগ্ৰেছ অসমত কিছু পৰিমাণে মানে কংগ্ৰেছ মানুহৰ মাজত আছিলে। যিদিনাখনে অসমত কংগ্ৰেছত বংশবাদ আহিলে তেতিয়াৰ পৰা অসমৰ মানুহৰ মনৰ পৰা কংগ্ৰেছ নোহোৱা হৈ গ'ল, আৰু আজিৰ যিটো নেতৃত্ব সি অকল বংশবাদকে প্ৰতিনিধিত্ব কৰে, বেলেগ একো প্ৰতিনিধিত্ব নকৰে। ভাৰতীয় সভ্যতাৰ লগত তেওঁলোকৰ কোনো ৰিলেশ্যন নাই, ভাৰতীয় সংস্কৃতিৰ লগত ৰিলেশ্যন নাই, অসমৰ সভ্যতা সংস্কৃতিৰ লগত ৰিলেশ্যন নাই, অসমীয়া জাতি, অসমীয়া জাতিৰ জনগোষ্ঠীসমূহৰ প্ৰতি কোনো দায়বদ্ধতা নাই, অকল কিছুমান কথা মানুহৰ মাজত কৈ ফুৰিয়ে তেওঁলোকে ভাবে যে তেনেকৈ দল এটা চলিব। এতিয়া আজি ভূপেন বৰা ডাঙৰীয়াৰ প্ৰেছ মিটত দেখিছোঁ যে তেখেতে মানে ইংৰাজী কোৱাটোক এষ্টাব্লিছ কৰিব গৈছে, অসমীয়া ক'ব নজনা মানুহ এজনক
অসমৰ মানে কিয় সাংসদ বনাব সেইটোৱে ডাঙৰ প্ৰশ্ন। তেওঁ অসমৰে সাংসদ, অসমৰ সাংসদ হ'ব লাগিলে অসমৰ বায়ু মাটি পানী সেৱন কৰিব লাগিব। অসমীয়া ক'ব নজনা মানুহজনক কিয় সাংসদ বনাব এইটো তেওঁ কোৱা নাই। তেওঁ কৈছে যে ইংৰাজী ক'ব জানে, গতিকে কেন্দ্ৰত ইংৰাজী ক'ব, দিল্লীত গৈ ইংৰাজী ক'ব, সদনততো অসমীয়াতো ভাষণ দিব পাৰি। অসমৰ বহুত ভাল যোগ্য নেতৃত্ব আছে যোনে অসমীয়াত ভাষণ দি নিজৰ মানে নিজৰ দায়িত্ব পালন কৰিছে। গতিকে আজিৰ তাৰিখত যদি এজন কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতিয়ে কয় যে তেওঁ ইংৰাজী কোৱাৰ কাৰণে তেওঁক ভোট দিব লাগে, তেতিয়াহ'লে সেই দলটোক মানে কিয় ভোট দিব? তেওঁ যে অসমীয়া ভালকৈ ক'ব নাজানে, অসমীয়া যে শিকিব নোৱাৰিলে, সেই কথাটো তেওঁ কোৱা নাই, সেইটোৱে ক'ব লাগে। অসমীয়া মানে অসমীয়া নজনাটোৱে অপৰাধ, অসমীয়া নজনাটোৱে দুখৰ কথা বা দুখৰ লাজ লগা কথা, ইংৰাজী নজনাটো লাজ লগা কথা নহয়। ইংৰাজীটো আমেৰিকাত থকা লণ্ডনত থকা টেক্সি ড্ৰাইভাৰটোৱে ভাল ইংৰাজী কয়, সেইকাৰণে সি জ্ঞানী হ'ব নেকি? আমেরিকাত থকা লন্ডনত থকা ট্যাক্সি ড্রাইভারবিলাকে খুব ধুনিয়া ইংরাজী নকয় জানো, কাম করা মানুষবিলাকে খুব ধুনিয়া ইংরাজী নকয় যে, তার মানে জ্ঞানী মানুষ ইংরাজী কয় কারণে। সেই যে ব্রিটিশের প্রতি যেটু মানে আমার মানে আনুগত্যতা, স্বাধীনতার আগর প্রায় যে থাকিল সাহাবর প্রতি আনুগত্যতা, সেইবিল প্রতিফলন হয় ভূপেন বরার এই কথাবিলাকে, তেওঁৰ সেই ব্রিটিশের প্রতি ইংরাজের প্রতি আনুগত্যতা প্রকাশ পায়। সেইবিলাক নকৰি অসমীয়া মানুষে অসমীয়া কব জনাক লৈ গৌরব করব লাগে, যে মই অসমীয়া মানুষ, মই খুব সুন্দর অসমীয়া কওঁ, মই মিচিং মানুহ, মই মিচিং ভাষা কওঁ, মই তিৱা মানুহ তিৱা কথা কওঁ, মই কাৰ্বি মানুহ কাৰ্বি কথা কওঁ, সেইটোৱে গৌৰৱ, সেইটোৱে গৌৰৱ। মই ইংৰাজী কওঁ এইটোত কিয় গৌৰৱ? এইটো কিবা কথা হ'ল নেকি? লণ্ডন আমেৰিকাৰ মানে চুইপাৰজনেও ভাল ইংৰাজী কয়, মানে ৰান্ধনীজনেও ভাল ইংৰাজী কয়, ৱেটাৰজনেও ভাল ইংৰাজী কয়, ইংৰাজী ক'লে তেওঁ বিখ্যাত মানুহ নেকি, তেওঁ মানে বিজ্ঞ মানুহ নেকি? গতিকে সেই ইংৰাজী কোৱাৰ যিটো ব্যৱস্থা ক'লে তাৰ পৰা তেওঁৰ ব্ৰিটিছ প্ৰীতিটো ওলাই পৰে, আৰু এই ব্ৰিটিছ প্ৰীতি থকা মানুহক কিয় অসমীয়া মানুহে আদৰি ল'ব?